আজিৰ ভিডিঅ'টো সেইসকল কেণ্ডিডেটৰ বাবে যিসকল কেণ্ডিডেটে প্ৰথমবাৰৰ কাৰণে টেট পৰীক্ষাত বহিব নাইবা প্ৰথমবাৰৰ কাৰণে ৱাৰ্মাৰ শ্বিটত পৰীক্ষা দিব ছ' যিসকল প্ৰাৰ্থীয়ে অলৰেডি ইয়াৰ আগতো টেট পৰীক্ষাত বহিছে নাইবা কেনেকৈ ৱাৰ্মাৰ চিট ফিল আপ কৰিব লাগে সিহঁতে ভিডিঅ'টো ইগন'ৰ কৰিব পাৰে ছ' আজি মই আলোচনা কৰিম কেনেকৈ ৱাৰ্মাৰ চিট ফিল আপ কৰিব লাগে এই আমি পৰীক্ষাত বহাৰ আগত এই ৱাৰ্মাৰ চিটখন কেনেকৈ ফিল আপ কৰিব লাগে সেই বিষয়ে অলপ ধাৰণা দৰকাৰ আছে কাৰণ আমাৰ প্ৰত্যেকৰ কাৰণে এন্সাৰ শ্বীট যিটো ৱাৰ্মাৰ চিট যাতে এখন এখনে কপি দিয়ে আৰু সেইখন ফিল আপ কৰোঁতে যাতে আপোনালোকৰ ভুল নহয় কাৰণ সেইখন ৰিপ্লেছমেণ্ট নহয় চ' আপোনালোকে অতি সাৱধানেৰে সেইখন ফিল আপ কৰিব আৰু সেই বিষয়ে মই আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ চব আৰম্ভ কৰোঁ আপোনালোকে যেতিয়া পৰীক্ষাৰ ফলত সোমাব সোমোৱাৰ পিছত পৰীক্ষা আৰম্ভ হোৱাৰ আগতে আপোনালোকক কি দিব এটাকৈ কুৱেশ্যন বুকলেট দিব এনেকুৱা এটা কুৱেশ্যন বুকলেট থাকিব আপোনালোকৰ যিখনত আপোনাৰ কি থাকিব সেই প্ৰশ্নসমূহ থাকিব তাৰপিছত আৰু এখন দিব আপোনালোকৰ এই ৱাৰ্মাৰ চিট দিব এনেকুৱা আপোনালোকক ৱাৰ্মাৰ চিট দিব গতিকে পৰীক্ষা আৰম্ভ হোৱাৰ আগতে আপোনালোকে সেই ৱাৰ্মাৰ চিটৰ ৰোল নম্বৰবিলাক কুৱেশ্যন বুকলেট নম্বৰ এইবিলাক কি কৰিব লাগিব আপোনালোকে ফিল আপ কৰিব লাগিব ছ' কেনেকৈ এইবিলাক ফিল আপ কৰিব সেই বিষয়ে আলোচনা কৰিম ছ' ইয়াৰ আগতে আপোনালোকৰ এডমিট কাৰ্ডতো কি দিয়া হৈছে কিছুমান নিয়ম দি আছে ৰুলচ দিয়া আছে সেই সম্পৰ্কে মই আলোচনা কৰোঁ আৰু পইণ্টকেইটা মই আলোচনা কৰিম চাওক আপোনালোকৰ পৰীক্ষা ইয়াত ধৰক সেই নাইনটিনৰ কথা আছে টাইমটো এতিয়া আপোনালোকৰ টাইমটো বেলেগ হ'ব পাৰে ছ' আপোনালোকে যিখন কুৱেশ্যন বুকলেট দিয়া থাকিব সেইখন পৰীক্ষা ষ্টাৰ্ট হোৱাৰ আগত আপোনালোকে সিফালে কি থাকিব বন্ধ কৰা থাকিব ছ' সেইখন আপোনালোকে প্ৰশ্ন কাকতখন নুখুলিব প্ৰশ্ন আৰম্ভ হোৱাৰ আগত তাৰপিছত কি কৰিব যে মই নিয়মসমূহ এটা এটাকৈ অলপ আলোচনা কৰি দিছোঁ যে ৱামাৰ উত্তৰ পত্ৰ যথাযথ বিত্তটোত শুদ্ধ উত্তৰটো চিহ্নিত কৰাৰ আগত প্ৰশ্নটো সাৱধানে পৰি লওক আপোনালোকে প্ৰথমতে প্ৰশ্নটো সাৱধানে পঢ়ি ল'ব পঢ়াৰ পিছত শুদ্ধত কোনটো হয় সেইটো কনফাৰ্ম হ'ব তাৰপিছত ৱামাৰ যিটো উত্তৰ পত্ৰৰ যিখন শুদ্ধ হ'ব তাতে সেই আপোনালোকে কি কৰিব ফিল আপ কৰিব তে চাওক প্ৰথম পইণ্ট হৈছে যে প্ৰৱেশ পত্ৰ অবিহনে কোনো পৰীক্ষাৰ্থীক পৰীক্ষাত বহিবলৈ দিয়া নহ'ব আৰু পৰীক্ষা নিৰীক্ষকে যদি বিচাৰে তেওঁৰ প্ৰৱেশ পত্ৰ দেখুৱাব লাগিব তাৰমানে আপোনালোকে যিখন এডমিট কাৰ্ড আছে সেইখন এডমিট কাৰ্ড নোহোৱাকৈ কিন্তু আপোনালোকে সলত সোমাব নোৱাৰে আৰু যিটো ইনভিজিলেটৰ থাকিব নিৰীক্ষক থাকিব তেখেতে আপোনাৰ সেই এডমিট কাৰ্ডখন যিকোনো সময়ত বিচাৰিলে আপুনি সেইখনে দেখুৱাব পৰা হ'ব লাগিব চ' এডমিট কাৰ্ডখন ভুলতঃ এৰি নাযাব তাৰপিছত চাওক পৰীক্ষা চলি থকা অৱস্থাত কোনো পৰীক্ষাৰ্থীক পৰীক্ষা কক্ষৰ ভিতৰত প্ৰৱেশ নাই বা পৰীক্ষা কক্ষ এৰি যাবলৈ অনুমতি দিয়া নহ'ব তাৰমানে পৰীক্ষা চলি থকা সময়ত কোনো কেণ্ডিডেট যদি পৰীক্ষা হ'ল এৰি যাব বিচাৰে তেওঁক পাৰ্মিশ্যন দিয়া নহয় কোনো পৰীক্ষাৰ্থীক কিতাপ কোনো ধৰণৰ কাগজ চেলফোন মোবাইল কেলকুলেটৰ বা কোনো ধৰণৰ বৈদ্যুতিক সামগ্ৰী বা আপত্তিজনক বস্তু পৰীক্ষা কক্ষলৈ নিয়াত অনুমতি দিয়া নহ'ব চ' আপোনালোকৰ পৰীক্ষা কক্ষ পৰীক্ষাৰ্থীসকলক প্ৰৱেশ পত্ৰ আৰু বল পইণ্ট পেনহে পৰীক্ষাসকলৈ দিবলৈ অনুমতি দিয়া হ'ব চ' আপোনালোকে কি কৰিব যিখন এডমিট কাৰ্ড আছে আৰু আপোনালোকে সেই বল পেন সেইখনহে ল'ব পাৰিব বাকী আপোনালোকৰ কোনো ধৰণৰ কিতাপ পাতি নাইবা কাগজ নাইবা মোবাইল কেলকুলেটৰ নাইবা কোনো ধৰণৰ বৈদ্যুতিক সামগ্ৰী যেনেকুৱা মোবাইল চবাইল বা আপত্তিজনক বস্তু পৰীক্ষা হললৈ লোৱাৰ পাৰমিশন নাথাকিব তাৰপিছত পৰীক্ষাৰ্থীয়ে লগত নিয়া তেওঁলোকৰ সকলোবোৰ সামগ্ৰীয়ে পৰীক্ষা কৰকৰ বাহিৰত নিজৰ দায়িত্ব ৰাখিব লাগিব চ' সেইখিনি আপোনালোকৰ হলৰ বাহিৰত নিজৰ দায়িত্ব ৰাখিব যদি কোনো পৰীক্ষাৰ্থীয়ে অসৎ ৰূপায় অৱলম্বন কৰে বা ওপৰত উল্লেখ কৰা পৰীক্ষাৰ নিয়মসমূহ উলংঘা কৰে তেন্তে তেওঁক অযোগ্য বুলি বিবেচনা কৰা হ'ব যদি সিহঁতে কি কৰে কিবা অসৎ উপায় অৱলম্বন কৰে নাইবা ওপৰত দিয়া নিয়মসমূহ যদি উলংঘা কৰে তেওঁক অযোগ্য বুলি বিবেচনা কৰিব তাৰপিছত চাওক যদি পৰীক্ষাৰ্থীয়ে নিজৰ ৰোল নম্বৰ প্ৰশ্ন কাগজৰ নিৰ্দিষ্ট ঠাইত স্পষ্টকৈ লিখিব লাগিব চ' পৰীক্ষাৰ্থীসকলে কি কৰিব সিহঁতৰ যিটো এডমিট কাৰ্ডৰ ৰোল নম্বৰ দি আছে সেই ৰোল নম্বৰখন কি কৰিব লাগিব প্ৰশ্ন কাগজৰ নিৰ্দিষ্ট ঠাই দি আছে সেইখিনিত ৰোল নম্বৰ লিখিব লাগিব চাওক ইয়াতে আপোনালোকৰ কি দি আছে সেই কুৱেশ্যন বুকলেটত কি থাকিব ৰোল নম্বৰ দিয়া ঠাইখিনি থাকিব আপোনাৰ যিটো ৰোল নম্বৰ হয় সেইটো সেইখিনিত পোৱাব লাগিব বুজি পালেনে তাৰ পিছৰ পইণ্টটো চাওক ৱাইম আৰত্য়েকটো প্ৰশ্নৰ উত্তৰৰ বাবে যিকোনো এটা বিত্ত এ বি চি বা ডি সম্পূৰ্ণ কলা কৰিব লাগিব ছ' আপোনালোকে ৱামাৰৰ যিটো উত্তৰ পত্ৰ থাকিব সেইটো প্ৰত্যেকটো প্ৰশ্নৰ যিটো আপুনি শুদ্ধ উত্তৰ এ নাইবা বি নাইবা চি নাইবা ডি যিটো শুদ্ধ হ'ব সেইটো আপুনি সম্পূৰ্ণ আংশিক কৰিলে নহয় পাৰ্চিয়েল কৰিলে নহ'ব গোটেইখিনি আপুনি কি কৰিব লাগিব উত্তৰ শুদ্ধ হৈছে এইখিনি গোটেইখিনি আপোনালোকে কি ডাৰ্ক এণ্ড কৰিব লাগিব চ' কেনেকৈ কৰিব লাগে মই পিছত দেখুৱাই আছোঁ তাৰপিছতো চাওক যে পৰীক্ষাৰ্থীয়ে ৱাৰ্মাৰ উত্তৰ পত্ৰত কোনো ধৰণৰ দাগ দিব নোৱাৰিব যিখন আপোনালোকক ৱাৰ্মাৰ ছিট দিব তাত কোনো আপোনালোকে ডাগ দিব নোৱাৰিব পৰীক্ষাৰ্থীয়ে ৱাৰ্মাৰ উত্তৰ পত্ৰখন পিন মৰা ভাঁজ দিয়া নাইবা নষ্ট কৰিব নোৱাৰিব চ' আপোনালোকে সেইখনত কোনো ধৰণৰ পিন মাৰিব নোৱাৰিব নাইবা ভাঁজ বা নষ্ট কৰিব নোৱাৰিব ফল্ড কৰিব নোৱাৰিব সেইখন যাতে ভালে ভালে থাকে উত্তৰ পত্ৰখনত কোনো ধৰণৰ ডাগ দিয়া টিক চিন দিয়া ওপৰৰ ওপৰিকৈ লিখে বা কেইবাটাও উত্তৰ দিলে তাক ভুল বুলি বিবেচনা কৰাব যদি আপোনালোকে কি কৰে অমাই চিটখনত কোনোবা এটা আৰ্চ দিয়ে নাইবা আপোনাৰ শুদ্ধটো টিক মাৰ্ক দি দিলে ডাৰ্কেট নকৰি নাইবা ওপৰৰ উপৰিকৈ লিখিলে তাৰপিছত কেইবাটাও উত্তৰ দিলে চ' আপুনি এই সূত্ৰটোত আপুনি এও দিলে বিউ দি দিলে তেতিয়াহ'লে আপোনাৰ এই শুদ্ধ হ'লে কি হ'ব কেঞ্চেল যাব আপুনি দুটা অপশ্যন দিলে কেঞ্চেল যাব যিটো কম্পিউটাৰত চেক আপ কৰা হয় কম্পিউটাৰত সেইটো ভুল বুলিয়ে ডিক্লে কৰিব ছ' পৰীক্ষাৰ্থীসকলে নিৰীক্ষকে দিয়া উপস্থিতি ৰোল পত্ৰত দুবাৰ স্বাক্ষৰ কৰিব লাগিব ছ আপোনালোকে কি কৰিব লাগিব সেই এটেণ্ডেঞ্চত দুবাৰ ছিগনেচাৰ কৰিব লাগিব প্ৰথমবাৰ তেওঁলোকে পৰীক্ষা কাকত আসন গ্ৰহণ কৰাৰ সময়ত আৰু দ্বিতীয়বাৰ ৱাৰ্মাৰ উত্তৰ পত্ৰখন আৰু প্ৰশ্ন কাকতখন নিৰীক্ষক জমা দিয়াৰ সময়ত মানে দুবাৰ দুঠাইত ছিগনেচাৰ কৰিব লাগিব কোনো পৰীক্ষাৰ্থীয়ে উপস্থিতি বা ৰোলপত্ৰত দ্বিতীয়বাৰ যদি স্বাক্ষৰ নকৰে তেওঁলোকৰ উত্তৰ পত্ৰ জমা নিদিয়া বুলি ধৰি লোৱা হ'ব এপচেণ্ট বুলি ধৰি ল'ব তাৰমানে যদি আপোনাৰ চিগনেচাৰ নকৰে সেইটো হ'বই পৰীক্ষাত পৰীক্ষাকক্ষ ত্যাগ কৰাৰ আগত পৰীক্ষাৰ্থীয়ে নিৰীক্ষকৰ হাতত ৱাৰ্মাৰ উত্তৰ পত্ৰ লগতে প্ৰশ্ন কাগজখনো জমা দিব লাগিব আপোনালোকে ৱাৰ্মাৰ চিটখন লগতে কুৱেশ্যন বুক লেট দুই এটাই জমা দিব লাগিব পৰীক্ষাৰ্থীয়ে সকলো ধৰণৰ প্ৰয়োজনীয় খচৰা ৰাস কাম প্ৰশ্ন কাগজত দিয়া ঠাইতে কৰিব পাৰিব তাৰমানে আপোনালোকৰ যিখিনি ৰাফ কৰিব লাগে ৰাফ সাধাৰণতে আমাৰ মেথছৰ কাৰণে লাগে সেই তলত কি থাকিব আপোনালোকে ৰাফ স্পেচ থাকিব সেইখিনিতহে কৰিব পৰীক্ষাৰ্থীয়ে খচৰা কাম উত্তৰ পত্ৰ বা কোনো ধৰণৰ কাগজত কৰিব নোৱাৰিব আপোনালোকে সেই যিটো ৱাৰ্মাৰ চিট থাকিব তাত কিন্তু আপোনালোকে ৰাফ কৰিব নোৱাৰে নাইবা বেলেগ কাগজত কৰিব নোৱাৰে উত্তৰ পত্ৰ যদি খচৰা বা ৰাফ কাম পৰীক্ষাৰ্থীয়ে কৰে তেতিয়াহ'লে তেনে উত্তৰ পত্ৰৰ মূল্যায়ন কৰা নহ'ব তাৰমানে যদি আপোনালোকে এই ৱাৰ্মাৰ চিটখনত কিবা ৰাফ কৰে তেনেহ'লে আপুনি সেইটো কেঞ্চেল যাব ৱৰ্মাৰ চিটখন তাৰপিছত হৈছে সকলো প্ৰশ্নৰ বাবে পৰীক্ষাৰ্থীক এখন মাত্ৰ ৱাৰ্মাৰ উত্তৰ পত্ৰহে দিয়া হ'ব চ' আপোনালোকৰ প্ৰত্যেকৰ নামত কি থাকিব এটাইহে ৱাৰ্মাৰ ছিট থাকিব চ' ভুল হ'লে বা শুদ্ধ কৰিবলৈ অতিৰিক্ত কোনো উত্তৰ পত্ৰ দিয়া নহ'ব চ' যদি কিবা কাৰণত আপোনালোকৰ ভুল হৈ যায় তেতিয়াহ'লে আপুনি ছেকেণ্ডবাৰৰ কাৰণে বা আৰু এখন কি নাপায় আপোনালোকৰ ৱাৰ্মাৰ ছিট নাপায় গতিকে আপোনালোকে ৱাৰ্মাৰ ছিটখন অতি সাৱধানে যাতে ক'তো ভুল নহয় সেনেকৈ ফিল আপ কৰিব তাৰপিছত চাওক প্ৰশ্ন কাকতৰ লগত এখন ৱামাৰ উত্তৰ পত্ৰ দিয়া হ'ব চাওক কুৱেশ্যন বুকলেটৰ লগত এখন ৱামাৰ চিট দিব পৰীক্ষাৰ্থীয়ে সেই নিৰ্দিষ্ট ৱামাৰ উত্তৰ পত্ৰত ৰোল নম্বৰ আপোনালোকৰ যিটো এডমিটৰ ৰোল নম্বৰ সেই ৰোল নম্বৰ তাৰপিছত প্ৰশ্ন কাকতৰ নম্বৰ কুৱেশ্যনৰ যিটো নম্বৰ থাকিব তাৰপিছত প্ৰশ্ন কাকতৰ ক'ড আপোনাৰ সেইটো এটা ক'ড নম্বৰ থাকিব এ বি চি ডি নেবে যিটো থাকিব আৰু ভাষা ক'ত আপোনাৰ ভাষা অসমীয়া নে বেংগলী যিটো থাকিব সেইটো এটা ক'ত নম্বৰ দিয়া থাকিব ইত্যাদি সাৱধানে কেৱল নীলা নাইবা ক'লা বল পইণ্ট পেনেৰে পূৰণ কৰিব লাগিব চ' আপোনাৰ লগত পেনবিলাক ক'ব লাগিব নীলা নাইবা ক'লা বল পেন হ'ব লাগিব জেল পেন ব্যৱহাৰ কৰিব নোৱাৰিব তাৰপিছত পৰীক্ষাৰ সময় টু এণ্ড হাফ আৱাৰ্ছ আৰু প্ৰশ্ন কাকত ওৱান ফিফটি এটা প্ৰশ্ন থাকিব ওৱান ফিফটি প্ৰশ্ন থাকিব সকলোবোৰ তথ্য লিখিবৰ বাবে পৰীক্ষাৰ্থীয়ে ৱামাৰ উত্তৰ পত্ৰত নীলা বা ক'লা বল পেন পেনৰহে ব্যৱহাৰ কৰিব লাগিব চ' আপোনালোকে ৱামাৰৰ যিটো চিট ফিল আপ কৰিব তেতিয়া তাত নীলা নাইবা ক'লা বল পেনহে ব্যৱহাৰ কৰিব পাৰিব তাৰপিছত চাওক পৰীক্ষাৰ্থী নিশ্চিত হোৱা উচিত যাতে প্ৰশ্ন কাকতৰ ক'ড নম্বৰটো ৱামাৰ উত্তৰ পত্ৰৰ নিৰ্দিষ্ট ঠাইত লিখে তাৰমানে আপোনালোকৰ যিটো প্ৰশ্নৰ ক'ড নম্বৰ বেলেগ বেলেগ থাকে আপোনাৰ সেই প্ৰশ্নৰ ক'ড নম্বৰৰ লগত এন্সাৰ চিটটো মিলিব লাগিব চ' আপোনালোকে সেইটোৱে কনফাৰ্ম কৰিব লাগিব যে প্ৰশ্ন কাকতৰ ক'ড নম্বৰটো আপোনালোকে যিটো ক'ড নম্বৰ দিছে এনচাৰ শ্বিটৰ সেই যিখিনি ঠাইত ক'ড নম্বৰ দিব লাগে সেইখিনি আপোনালোকে দিব লাগিব উদাহৰণস্বৰূপে পৰীক্ষাৰ্থী গ্ৰহণ কৰা প্ৰশ্নকাকতৰ ক'ড যদি ই থাকে ৱ আমাৰ উত্তৰ পত নিৰ্দিষ্ট ঠাইত ই লিখিব লাগিব তাৰমানে আপোনালোকৰ যদি ক'ড নম্বৰটো ই থাকে যেনেকুৱা ধৰক মোৰ এইখনত কি আছে এই ক'ড নম্বৰটো ই আছে চ' আপোনালোকে যিটো এন্সাৰ অ' এম আই চিট ফিল আপ কৰিব তাতে ক'ড নম্বৰটো ইটোহে আপুনি লিখি দিব লাগিব তেতিয়াহে আপোনাৰ কুৱেশ্যনটো আপোনাৰ এন্সাৰ চিটৰ লগত মিলিব তাৰপিছত আৰু নিৰ্দিষ্ট বিত্ত ইটো ক'লা কৰি দিব লাগিব আৰু আপোনাৰ সেই বিত্তটো ই থকা ঠাইতহে ক'লা কৰিব লাগিব তাৰপিছত প্ৰশ্ন কাগত কিবা বিসংগতি থাকিলে পৰীক্ষাৰ্থীয়ে তৎক্ষণাত নিৰীক্ষকক জনাব আৰু প্ৰশ্ন কাগজখন সলাই দিবলৈ ক'ব আপোনালোকে প্ৰশ্ন কাকতখন চাব যে ক'ত বা আপোনাৰ প্ৰিণ্টিং বা কিবা কিবি ভুল আছে নেকি লগালগ আপুনি ইনভিজিটেলক বা পৰীক্ষাৰ দায়িত্বত থকা জনাই দিব আপোনালোকক প্ৰশ্নখন চেঞ্জ কৰি দিব তাৰপিছত চাওক প্ৰশ্ন কাগজত ওৱান টু থ্ৰী ফ'ৰ ফাইভ এই পাঁচটা ভাগত মোট ওৱান ফিফটি তাৰ বহুমূলী পচন্দৰ প্ৰশ্ন আৰু প্ৰত্যেকটো প্ৰশ্নৰ এক নম্বৰকৈ থাকিব তাৰমানে কেইটা পাঠ থাকিব এইটো গমেই পায় আপোনালোকে পাঁচটা পাঠ থাকিব যেনেকুৱা শিশু উন্নয়ন আৰু শিক্ষণ শৈলী যিটো আমি চাইল্ড ডেভেলপমেণ্ট পেডগোজি কওঁ সেইটো থাকিব প্ৰশ্ন এইটো ধৰক ইয়াত আপোনাৰ ওৱান টু থাৰ্টি আছিলে তাত কি জানি বেলেগ চিৰিয়েলো থাকিব পাৰে তাৰপিছত পাৰ্টটো দিছে গণিত তাৰপিছত এনেকুৱা আপোনাৰ চিৰিয়েলি থাকিব তাৰপিছত পৰিৱেশ তাৰপিছত ভাষা টু ইংৰাজী যিটো কম্পালচাৰী তাৰপিছত চাওক ভাষা ওৱান এইটো যিকোনো এটা ভাষা ভাষা ওৱানটো কাৰোবাৰ বেংগলী হ'ব পাৰে কাৰোবাৰ অসমীয়া হ'ব পাৰে গাৰ তাৰপিছত বড়ো হিন্দী মাৰ নেপালী মণিপুৰ কাৰ্বি যাৰ যিটো হয় সেইটো ফিল আপ কৰিব লাগিব সেইটো চাওক তাৰপিছত যে ভুল উত্তৰৰ বাবে কোনো ঋণাত্মক নম্বৰ নাই চ' নিগেটিভ মাৰ্কিং নাই আপোনাৰ এটা আনচাৰ ভুল হ'লে সেইটোত কোনো মাইনাছ নহয় মাৰ্কছ আৰু পৰীক্ষাৰ্থীয়ে তেওঁলোকৰ সুবিধাত মনত ৰাখিব যে প্ৰশ্ন কাকতৰ পাৰ্ট ওৱান পাৰ্ট টু পাৰ্ট থ্ৰীৰ অংশসমূহ বহুভাষীক হ'ব যেনে অসমীয়া বঙালী বড়ো হিন্দী ইংৰাজী তাৰমানে আপোনালোকৰ প্ৰত্যেকটো প্ৰশ্নই চাইল্ড ডেভেলপমেণ্ট পেডাকো যে এক নম্বৰ প্ৰশ্নটো সেইটো প্ৰশ্নই কি হ'ব পাৰে আপোনাৰ অসমীয়াত থাকিব বেংগলীত থাকিব বড়ো লেংগুৱেজত থাকিব হিন্দীটো থাকিব ইংৰাজীতো থাকিব প্ৰত্যে এটা প্ৰশ্নই আপোনাৰ প্ৰত্যেকটো লেংগুৱেজত থাকিব এই ক্ষেত্ৰত মাধ্যম বা সংস্কৰণত কোনো ধৰণৰ বিসংগতি নাই বা বুজি পোৱাত অসুবিধা হ'লে ইংৰাজীয়ে সংস্কৰণটোৱে প্ৰকৃত শুদ্ধ বুলি কোৱা হ'ব তাৰমানে আপোনালোকৰ অসমীয়া প্ৰশ্নৰ যদি ক'ৰবাত ভুল থাকে বা কিবা থাকে তেতিয়াহ'লে কি কৰিব লাগিব এই ইংলিছ মিডিয়ামৰ যিটো প্ৰশ্ন থাকিব ইংলিছ টানটো থাকিব সেই টানটোৱে প্ৰকৃত শুদ্ধ বুলি বিবেচনা হ'ব ছয় এইকেইটা আছিল গাইডলাইন আপোনালোকৰ এডমিট কাৰ্ডতে এইবিলাক গাইডলাইন দিয়া আছে আৰু আৰু গাইডলাইনৰ আপোনালোকৰ যেনেকুৱা ধৰক এতিয়া ক'ভিড নাইণ্টিন পেণ্ডামিকৰ কাৰণে আপোনালোকৰ লগত মাস্ক ল'ব লাগিব এইটো যিখিনি মেইনটেইন কৰিব ক'ভিডৰ কাৰণে সেইখিনি কৰিব লাগিব ছ' এতিয়া মই আলোচনা কৰিম কেনেকৈ ৱাৰ্মাৰ চিটখন ফিল আপ কৰিব লাগে চাওক মোৰ হাতত আছে এইখন এটা ৱাৰ্মাৰ চিটৰ চেম্পল তাৰপিছত আৰু এটা আছে আপোনাৰ কি এইটো হ'ল মোৰ কুৱেশ্যন বুকলেট এইটো ফ্ৰণ্ট পেজটো মোৰ আছে ধৰক এনেকুৱা কুৱেশ্যন বুকলেট থাকিব আপোনালোকৰ ছ' ইয়াতে চিল কৰা থাকিব আপোনালোকে ইষ্টা পৰীক্ষা আৰম্ভ আগত এই চিলখন নুখুলিব জাষ্ট আপোনাৰ ওপৰৰ যিটো কুৱেশ্যন বুকলেট নম্বৰ তাৰপিছত আপোনাৰ বুকলেট ক'ৰ্ড এইবিলাক চাব প্ৰথম কাম হ'ব আপোনালোকৰ যেতিয়া কুৱেশ্যন বুকলেটখন দিব আৰু অমেচিটখন দিব আপোনালোকে লৈ পেলাই কি কৰিব এইবিলাক চব প্ৰিণ্টিং আছেনে নাই টেষ্ট বুকলেট নম্বৰ যিটো কুৱেশ্যনৰ বুকলেট নম্বৰটো আছেনে নাই তাৰপিছত এই ক'ৰ্ড নম্বৰটো আছেনে নাই তাৰপিছত কি কৰিব আপোনালোকে যিখন আপোনালোকে এডমিট কাৰ্ডৰ ৰোল নম্বৰ দিয়া আছে সেই ৰোল নম্বৰখন ইয়াত লিখিব চে মই এখন ৰোল নম্বৰ লিখোঁ তেতিয়া ফিল আপ কৰাত সুবিধা হ'ব যেনেকুৱা চাওক চে মই ইয়াত এটা যিকোনো এটা ৰোল নম্বৰ লিখিলোঁ আপোনালোকে যিটো সেইটো লিখিব চে' মই লিখিলোঁ জিৰ' ছেভেন জিৰ' তাৰপিছত ওৱান তাৰপিছত দিলোঁ থ্ৰী ফ'ৰ থ্ৰী ফ'ৰ তাৰপিছত চেজৰ হ'ল টু দিয়া হ'ল জিৰ' ছেভেন জিৰ' ওৱান থ্ৰী ফ'ৰ টু চাৰ এইটো এটা ৰোল নম্বৰ দিয়া হ'ল এইটো হ'ল তাৰপিছত আপোনালোকে কি কৰিব এতিয়া ৱাইমাৰ চিটত চাব ৱাইমাৰ চিটত এনেকুৱা আপোনালোকৰ সেই ৰোল নম্বৰটো আপোনালোকৰ এডমিট কাৰ্ডত থকা ৰোল নম্বৰটো লিখিব যাতে ভুল নহয় এতিয়া চাওক যেনেকুৱা মই এইটো ৰোল নম্বৰ দিলোঁ ইয়াৰ লগত মিলিব লাগিব মই ধৰক এইটো ৰোল নম্বৰত দিলোঁ চে জিৰ' সেভেন জিরো দিয়া হল ওয়ান থ্রি ফোর টু এই এটা মোটামুটিম্পল কপি গতি মোট রোল নম্বর এইখানে আছে কারবার বেশি থাকে এইখানে বেশি হবো সো এই তো আপনার যিকিটা থাকবে এই কেটে থাকবে মর ধর মর এই তো শেম্পল পেপার কারণে এটা দুটা বেশি আছে এইখানে আপনার নালে সো আপনাদের এইখানে ফিল আপ করো ছ' এইখিনি ফিল আপ কৰোঁতে এতিয়া চাওক প্ৰথমটোৱে এইটো ভালকৈ চাব এইটো জিৰ' আছে ইয়াত চাওক ইফালে এই প্ৰত্যেকটো ডিজিটৰ তলত কি আছে জিৰ' টু নাইনলৈকে দি আছে এতিয়া আপোনালোকে চাওক প্ৰথমটো আপোনাৰ জিৰ' আছে ছ' ইয়াৰ তলত চাব এই জিৰ'টোৱে আপোনালোকে এইটো ডাৰ্ক এণ্ড কৰিব চাওক এইটো আপোনালোকে ডাৰ্ক এণ্ড কৰি দিব বুজি পালেনে এইটো হ'ল তাৰপিছত ছেভেন আছে ইয়াৰ তলত চাব ছেভেন কোনখিনিয়ে চাওক ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এই ছেভেনটো ডাৰ্ক এণ্ড কৰিব আপোনালোকে আধা নহয় যাতে আপুনি সম্পূৰ্ণ বিত্তটো গোটেইখিনি আপোনালোকে কি কৰি দিব ডাৰ্ক এণ্ড কৰি দিব এনেকৈ ছেভেনটো হ'ল তাৰপিছতো চাওক তাৰপিছত আছে আকৌ জিৰ' এই জিৰ'ৰ তলত দিব এইটোৰ তলত এইটো জিৰ' আছে মানে প্ৰথমটো জিৰ' ছয়টো ডাৰ্ক এণ্ড কৰি দিয়ক ছ' ভিডিঅ'টোৰ প্ৰতিটো পইণ্ট বুজাই দিব লগা হোৱাৰ কাৰণে অলপ দীঘলে হৈ আছে আপোনালোকে ধৈৰ্য সহকাৰে চাব তেতিয়াহ'লে আপোনালোকৰ অলপ হ'লেও হেল্প হ'ব পৰীক্ষাতো আপোনাৰ দিগদাৰী নহয় তাৰপিছতো চাওক ওৱান দি আছে ছ' ওৱান কৰিব প্ৰথমটো জিৰ' তাৰপিছত তলত তলে দি যাব এইটো ওৱান এইটো ওৱান ফিলাপ কৰিব তাৰপিছতো চাওক এইটো থ্ৰী দি আছে ছ' থ্ৰী কাৰণে কি হ'ব আপোনালোকৰ এ জিৰ' ওৱান টু থ্ৰী ইফালে দিব তলে তলে দি যাব কিন্তু দেই ত থ্ৰী দিয়ক তাৰপিছতো ফ'ৰ আছে সেই ফ'ৰটো ইয়াতে দিয়ক তাৰপিছতো টু আছে টু তলত চাওক ওৱান টু এইটো দিয়ক আপোনালোকে এইটো ডাৰ্ক এণ্ড কৰোঁ যাতে সাৱধানে দিব যাতে খালী নাথাকে খালী থাকিলে কম্পিউটাৰ আপুনি সেইটো ৰোলম্বৰ ব্লাংক বুলি ধৰি ল'ব ৰিজেক্ট হৈ যাব কিন্তু চাব এইটো হ'ল তাৰপিছত চাওক এইটো যিহেতু মোৰ এইটো এইটো চেম্পল পেপাৰ গতিকে এইখিনি নাই আপোনালোকৰ এইখিনি দিব নালাগে ফিল আপ কৰিব নালাগে বুজি পালেনে তাৰপিছত চাওক কুৱেশ্যন বুকলেট নম্বৰ ছ' আমাৰ কুৱেশ্যন বুকলেট নম্বৰ কোনটো হয় এইটো চাওক কুৱেশ্যন বুকলেট নম্বৰ এইটো চ' এইট ছিক্স ডাবল ফ'ৰ থ্ৰী নাইন ওৱান চ' ইয়াত আপোনালোকে প্ৰথমতে ওপৰত লিখি লওক স্টোল লিখিলে কি হব চাওক প্রথমতে দিয়া আছে আপনার এইট সিক্স ফোর ফোর থ্রি নাইন ওয়ান সিল আপ কৰক এইট আছে সালে এইট কোন হব এই সিল আপ চাওক সিক্স আছে এই সিক্স হয় হয় তাৰপিছতো হৈছে আপোনালোকে ফ'ৰ ফ'ৰ ভালে কণ্টো হ'ব এই ওৱান টু থ্ৰী ফ'ৰ এইটো ফ'ৰ এইটো ফিল আপ কৰক তাৰপিছত আকৌ ফ'ৰ আছে এইটো ফ'ৰ ফিল আপ কৰক আপোনালোকে কিন্তু বল পেনহে ল'ব জেল পেন নল'ব তাৰপিছতো চাওক থ্ৰী আছে ছয়টো থ্ৰী হ'ব কণ্টো এইটো ফ'ৰ হ'ল ন এইটো থ্ৰী এই তলে তলে দি থাকিব যিটো ডিজিটৰ আপুনি ডাৰ্ক এণ্ড কৰিব এইটো টুৱেল তাৰপিছত নাইন আছে নাইন টুৱেলভ ফালে হওক নাইন কণ্ট্ৰে এইটো নাইন এইটো নাইন তাৰপিছত ওৱান আছে জিৰ' ওৱান এইটো ফিল আপ কৰিব তাৰপিছতো চাওক পেপাৰ যিটো ক'ৰ্ড থাকিব এইটো চাওক মোৰ যেনেকুৱা এইটোত নাই লেংগুৱেজ ক'ডটো থাকিব চাওক লেংগুৱেজ ক'ডটো হ'ব এইটো মই চেম্পলিকেইটা আছে মই দেখুৱাইছোঁ যেনেকুৱা লেংগুৱেজ ক'ডটো আপোনালোকৰ যিটো থাকিলছে জিৰ' ওৱান থাকিল মই চেট দিছোঁ ইয়াত ইমানকেইটা নালাগে ছ' আপোনালোকৰ অসমীয়াৰ কাৰণে দিলেও জিৰ' ওৱান যিটো থাকিব আপোনাৰ লেংগুৱেজ ক'ডটো সেইটো আপোনালোকে ইউজ কৰিব চ' লেংগুৱেজ ক'ডটো মই জিৰ' ওৱান দিলোঁ ছ' চ' জিৰ' হ'লে আপুনি এনেকৈ ফিল আপ কৰিলে হ'ল জিৰ' তাৰপিছত ওৱান ওৱান টু এইট ফিল আপ কৰিব এনেকৈ ফিল আপ কৰি দিব তাৰপিছততো চাওক টেষ্ট বুকলেট ছিৰিজ বা ক'ৰ্ড এইটো যিটো আপোনাৰ ইয়াত কি আছে ই আছে এইটো চেম্পল পেপাৰটো চাওক এ বি চি ডি ডি আছে ছ' এইটো চাওক যদি আপোনাৰ ই হয় তে দুটা নাথাকিব ই থাকিলে এটাই থাকিব ছ' এনেকৈ ই থাকিল ই থাকিল আপোনালোকে ই লিখিলে ইয়াত লিখিব তলত আপোনালোকে ডাৰ্ক এণ্ড কৰিব ছ' এইটো ই আছে এইটো আপোনালোকে ডাৰ্ক এণ্ড কৰি দিয়ক ত' ডাৰ্ক এণ্ড কৰি দিয়ক এনেকৈ আপোনালোকে ফিল আপ কৰিব লাগিব তাৰপিছত এইখিনি ফিল আপ কৰাৰ পিছত আপোনালোকে এন্সাৰ চিটবিলাক ফিল আপ কৰাৰ পিছত এইখিনি ৰেডি হৈ থাকিব এইখিনি আপোনালোকে ৰেডি কৰাৰ পিছত আপোনালোকৰ যেতিয়া বেল দিব মানে পৰীক্ষা ষ্টাৰ্ট হ'ব তেতিয়ালৈকে আপোনালোকে সেই পইচনৰ চিলটো খুলিব খুলি পেলাই প্ৰশ্নবিলাক প্ৰথমৰ পৰা চাব আৰু যিটো অশুদ্ধ বুলি অ অপশ্যন আপোনালোকৰ হ'ব সেইটোৰ কি কৰিব আপোনাৰ প্ৰথম প্ৰশ্নটোৰ প্ৰশ্নটো একৰ চে মোৰ ইয়াতে ওৱান টু থ্ৰী আছে আপোনালোকৰ এ বি চি ডিও থাকিব পাৰে চ' আপোনাৰ প্ৰথম প্ৰশ্নটো চে আপোনাৰ দ্বিতীয় নম্বৰ অপশ্যনটো শুদ্ধ হৈছে তেতিয়াহ'লে কি কৰিব এই প্ৰশ্নৰ আপোনাৰ ওৱানৰ এই দ্বিতীয় অপশ্যনটো এইটো আপোনালোকে ডাৰ্ক এণ্ড কৰি দিব ইয়াত আপোনালোকৰ যাতে কোনো কি নহয় ফ'ল্ড নহয় নাইবা কোনো ডাগ নিদিয়ে ডাবল নিদিয়ে এইটো দিলে তাৰপিছত চাওক চে টু নম্বৰটো আপোনাৰ এই লাষ্ট অপশ্যনটো আছে এইটো ঘূৰি দিব আপোনালোকে এইবিলাক সহতে বা ডাৰ্ক এণ্ড কলাৰটো অতি সাৱধানেই দিব চাওক আপুনি প্ৰথম ভাবিলে যে এই ডি নম্বৰটো শুদ্ধ নাইবা চাৰি নম্বৰটো শুদ্ধ দুই তাৰপিছত আকৌ কেনেবাকৈ মনত পৰি গ'ল যে নহয় এইটো শুদ্ধখনে ভুলেই হৈছে তেতিয়া আপুনি কি কৰি দিলে চে আপুনি এইটো শুদ্ধ বুলি হ'ল বা প্ৰথমটো শুদ্ধ এইটো আপুনি ঘূৰি দিলে এইটো ঘূৰি দিলে তেতিয়াহ'লে কি হ'ব চাওক আপোনালোকৰ এইটো অপশ্যন কি হৈ গ'ল এটাও হৈ গ'ল এইটো হৈ গ'ল দুটা হ'ল চ' আপোনাৰ যদিও এইটো শুদ্ধ হয় তথাপি কি যাব আপোনাৰ এইটো কেঞ্চেল যাব আপোনাৰ কাটি দিব কি কয় চাওক দুটা অপশ্যন হৈ গৈছে কম্পিউটাৰত যেতিয়া চাব তেতিয়াহ'লে আপোনাৰ কোনটো শুদ্ধ বা এনেও যদি পৰীক্ষা এক্সামিনাৰে চায় তেতিয়াহ'লে আপোনাৰ কোনটো শুদ্ধ এইটো দি দিছে আপুনি এইটো দিছে গতিকে এইটো কেঞ্চেল যাব তাৰপিছত চে আপুনি আৰু এটা অপশ্যন কি কৰিলে চে আপুনি ছিক্স নম্বৰত আপুনি কি কৰিলে টু নম্বৰটো শুদ্ধ আপুনি টু নম্বৰটো ঘূৰি দিলে চাওক আপুনি কি কৰিলে এইখিনিমান ঘূৰি দিলে এতিয়া চাওক এনেকুৱাও যদি আপুনি কৰি দিছে চাওক কমপ্লিট ডাৰ্ক এণ্ড হোৱা নাই ছ' এইটো কম্পিউটাৰৰ কি কৰিব এইটো মানে আপোনাৰ নহয় বুলি ক'ব ছ' এইটো কেঞ্চেল যাব আপোনালোকৰ বুজি পালেনে তাৰপিছত চাওকচোন আপুনি ছেভেন নম্বৰতো কি কৰিলে এনেকৈ ঘূৰি দিলে কমপ্লিট যেনে খালী আছে ছ' এইটো আপোনাৰ কেঞ্চেল যাব বুজি পালেনে তাৰপিছত চে আপোনালোকৰ টেন নম্বৰটো চাওক টেন নম্বৰটো আপোনাৰ এই নম্বৰটো শুদ্ধ তাত আপুনি ঘূৰি দিলে আপুনি কি কৰিলে অভাৰ কৰি দিলে মানে যিখিনি লাগে তাতকৈ বেছি দি দিলে ছয়টো কি হ'ব আপোনাৰ কেঞ্চেল যাব বুজি পালেনে ছ' আপুনি ৱামাৰ চিটখন ফিল আপ কৰাটো অতি সাৱধানেৰে আপুনি যিখিনি কি দিছে বৃত্তু দিছে সেই বৃত্তুখিনিহে সম্পূৰ্ণকৈ ফিল আপ কৰিব বাকী এক্সেছৰ দৰকাৰ নাই কমকৈ আপুনি ডাৰ্ক এণ্ড কৰাৰ দৰকাৰ নাই ছ আপোনালোকে চে থাৰ্টিনৰ আপোনাৰ থ্ৰী নম্বৰ হৈছে চুৰাকৈ ঘ লাগিব দিব লাগিব এইটোতে আপোনালোকৰ যেতিয়া ৱাৰ্ম এপ চিটখন ফিল আপ হ'ব ফিল আপ হোৱাৰ পিছত যেতিয়া আপোনালোকৰ লাষ্ট টাইম শেষ তেতিয়া আপোনালোকক জমা দিয়াৰ সময়ত কি কৰিব লাগিব এই আনচাৰ ৱাৰ্ম এপ চিটখন আৰু কুৱেশ্যন বেগল দূৰতে জমা দিব লাগিব তাৰপিছত চাওক এই তলত আপোনালোকৰ চিগনেচাৰ থাকিব নেম অফ দ্য কেণ্ডিডেট ইয়াত আপোনালোকৰ নেম লিখিব ইয়াত আপোনালোকৰ যি নাম হয় চেক্স ৱাইজেট কিবা এটা নাম আছে সেই নামটো আপোনালোকে লিখিব ইয়াতে তাৰপিছত চিগনেচাৰ অফ দ্য কেণ্ডিডেট ইয়াতো চিগনেচাৰ দিব আপুনি নাম লিখিলে হ'ল ছিগনেচাৰ দিলে হ'ল চেক্স ৱাইজেড দিলে এইখিনি আপোনালোকৰ কাৰণে তাৰপিছত চাওক চিগনেচাৰ অফ দা ইনভেজিলেটৰ ইনভেজিলেটৰ যিজন থাকিব তেখেতে ইয়াতে চিগনেচাৰ কৰিব ইয়াতে যিজন ইনভেজিলেটৰ থাকিব তেখেতৰ ছিগনেচাৰ হ'ব ছ' এনেকৈ আপোনালোকে ৱাৰ্মা চেটখন ফিল আপ কৰিব ছ' আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোকৰ যিসকল প্ৰাৰ্থীয়ে প্ৰথমবাৰৰ কাৰণে টেট পৰীক্ষা দিব নাইবা ৱাৰ্মা চেট ফিল আপ কৰিব ভালেখিনি উপকৃত হ'ব ছ' ভিডিঅ'টো কেনে লাগিলে কমেণ্ট বক্সত জনাব প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল লগতে থকা বেল একাউণ্টটো অল কৰি দিব যাতে মোৰ আহি থকা নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ অনাইকে পাব পাৰে আৰু মোৰ টেট সম্পৰ্কীয় ভিডিঅ'সমূহ চাবলৈ মোৰ এই ভিডিঅ'টো ডিছক্ৰিপশ্যন লিংক দি আছে তাতোকৈ ক্লিক কৰিলে আপোনালোকে চাবলৈ পাব